আপোনালোকৰ কি ষ্ট্ৰেটেজি এই মানুহখিনি ৰখাক বা বিজেপিক আপোনালোকলৈ অনাত কি ষ্ট্ৰেটেজি লৈছে? গতিকে কংগ্ৰেছে যিটো এতিয়া অধৈৰ্য হৈছে এইটো আচলতে তেওঁলোকে হাঁহিয়াতৰ পাত্ৰ হৈছে আৰু কংগ্ৰেছে নিজে বিজেপিৰ বাবে এতিয়া এটা ফৰ্চ হৈ পৰিছে যে বিজেপি শক্তিশালী হোৱাত কংগ্ৰেছে নিজেই এটা ভূমিকা পালন কৰিছে। এটা কৈ পেলাই মই তেখেতৰ ওচৰত যাম, এ আই ডি এফ আহিলে তেওঁলোকে ভাবিছে আমি চৰকাৰ গঠন কৰিম, চৰকাৰ গঠন কৰিব নোৱাৰাভাৱে এ আই ডি এফে আমাৰ কাৰণে এটা বুজা হ'ল, ফলত লগে লগে এ আই ডি এফ ভাগি বিৰোধী তচনচ কৰি পেলালে আৰু সেই সুবিধাটো বিজেপিয়ে ল'বই। গতিকে এই সুবিধাবিলাক আচলতে কংগ্ৰেছে আনি দিছে, তেওঁলোকে তাৎক্ষণিক সিদ্ধান্ত লৈ এ আই ডি এফক আঁকোৱালি লয়, হঠাৎ এ আই ডি এফক এলাগি কৰি দিলে, এই এনেকুৱা এটা যিটো পৰিৱেশ সৃষ্টি কৰিছে তাৰ কাৰণে হয়তো কংগ্ৰেছৰ কিছুমান লিডাৰৰ মাজত হয়তো অসন্তুষ্টিৰ সৃষ্টি হৈছে। কিন্তু এইটো কথা নহয়, অসন্তুষ্টি ক'ত নাই, আজি বিজেপিৰ ভিতৰত চাওঁতে বহুতো অসন্তুষ্টি থাকিব, কিন্তু সেই বুলিয়ে তেওঁলোকে বিভিন্ন কথা কৈ বা বিভিন্ন পৰিৱেশটো নষ্ট কৰা নাই। আৰু কংগ্ৰেছৰ দৰে এটা দলে এতিয়াও 40খনৰ আসন আছে, তেওঁলোকে যদি এতিয়াও এই ধৰণৰ পৰিৱেশ এটা সৃষ্টি কৰি থাকে যে কাইলৈ ৰাজীৱ ভৱনতো বিজেপিয়ে হয়তো লৈ ল'ব পাৰে, সেই পৰিৱেশ হ'লেও কিন্তু বেছি দিন নালাগিব। বৰ ভয়ংকৰ কথা কৈছে এইটো। নহয় যোশী ডাঙৰীয়া, শুনক শুনক শুনক, বিৰোধিতা কৰিব লাগে বাবে আপোনালোকে বিৰোধিতা কৰি নাথাকিব। মই পূৰ্বতেও কৈছোঁ যে তত্ত্ব তথ্য আৰু যুক্তি সহকাৰে আপোনালোকে কথাবোৰ কওক যাতে ৰাইজ প্ৰতিয়ন চায়, কাৰণ আপুনি বিৰতিৰ পূৰ্বে কথাৰ পৰা ফালৰি কাটি গৈছে, ফালৰি নকটাকৈ কথাখিনি উত্তৰ দিয়ক। প্ৰথমতে জামানদাৰ যিটো কথা ক'লে আমিও ভাল পাইছোঁ, ড্ৰাগছ এবিউজ যিখিনি ড্ৰাগছৰ সেই কাম কৰিছে তাৰ কাৰণে কংগ্ৰেছ দলৰ আমাৰ ভিতৰত চৰ্চা হৈছে ভাল পাইছোঁ। কিন্তু আপোনালোকে ইয়াত ভয়ংকৰ এটা কথা জানেনে, ড্ৰাগছ আখৰত যিখিনি মানুহ বা যাক আখৰত যিখিনি ভিক্টিম আছিলে তেওঁলোকৰ ৰিহেভ কাৰণে গভৰ্মেণ্টে কিন্তু কোনো ধৰণৰ তেওঁলোকক অভিযোগ কৰা নাই। মই নিজে এটা কেছত মই আপোনাক কৈছোঁ, এতিয়া প্ৰাইভেট যিখিনি মানুহে এতিয়া ৰিলিজ কৰাই আছে তাত এনেকুৱা এটা ঘটনা হ'ল, মোৰ লগত হৈছে, মোৰ ঘৰৰ মানুহৰ লগত হৈছে। হঠাৎ গৈছে কিবা, শুনক আজি শুনক মই কৈ আছো, আপোনালোকে কৈছে ঠিক আছে, আমাৰ এটা সময় আছিলে যিটো সময়ত অসমৰ সময়ত আমাৰ ঘৰলৈ শিলগুটি মাৰি মাৰা হৈছে, পৰিৱেশ বেলেগ। শুনক শুনক, আমিও এনেকুৱা এটা দিন দেখিছোঁ যিটো দিনত কংগ্ৰেছৰ ফ্লেগ তুলি তুলি মানুহ যাওঁতে আজি হয় তেওঁলোকে আজি কৈছে যে বিৰোধী বিহীন আজি ৰাজনীতি হ'ব গোটেই 126টা সমষ্টিলৈ গ'লে, কিন্তু আমি হতাশ যোৱা নাই। আমাৰ এতিয়া 14 তাৰিখৰ পৰা গোটেই ডিষ্ট্ৰিক্ট ৱাইজ গোটেই ব্লক ৱাইজ আমাৰ জনজাগৰণ অভিযান চলি আছে। শুনক এতিয়া কথাটো হৈছে আজি একচুৱেলি এই চকটোত আপুনি ঠিক আছে, আপুনি কৈছে যে কংগ্ৰেছৰ হতাশা হৈছে কিবা হৈছে আপোনালোকে কৈ আছে, সংবাদ মাধ্যমে এইটো কথা কিয় নকয় যে বিজেপিয়ে ছেকেণ্ডবাৰ যেতিয়া বহালে তেওঁলোকৰ যিখিনি ইছ্যু লৈ তেওঁলোকে আহিছিল সেইখিনি ইছ্যুৰ ওপৰত কাম নকৰি তেওঁলোকে কি কৰি আছে? এদিন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছিলে যে এ জি পিৰ ভৱনটো বিয়া ভৱন হ'ব, বিয়া ভৱন হ'ল নে হ'ল নেকি নহ'ল? আজি কি হৈছে, আজি যি ধৰণে তেওঁলোকে এটা এটা নেৰেশ্যন বনাই আছে চৰকাৰৰ ফালৰ পৰা যে মূল ইছ্যুৰ পৰা ৰাইজক মূল ইছ্যুৰ পৰা শাসকীয় প্ৰশাসনে এটা বেলেগ টাইপত কথাটো লৈ গৈ আছে। আজি মই চিম্পল কথা কৈছোঁ, উচ্ছেদৰ বিৰুদ্ধে আমি কৰা নাই, উচ্ছেদৰ নামত যি ধৰণে কামটো কৰাই আছে সেইটো আমি কৈছিলোঁ। কিন্তু আজি কওক, আজি গুৱাহাটী মহানগৰীত 78% মানুহ আজি পাহাৰ ভৈয়ামত বহি আছে। আমাৰ বিজেপিলৈ কোন যায়, এজন মানুহ বিজেপি নাযায় আজি ডেটত, মই আপোনালোকক ডাঠি কওঁ, এজন মানুহ বিজেপিত নাযায় কংগ্ৰেছ আজি, মই এইটো টক শ্ব'ত কৈছো, আজি এজন মানুহ আজিৰ পৰা বিজেপিত নাযায়, মই আপোনাৰ টক শ্ব'ত কৈ আছো আজি, মই আজি মানুহ এটা বেলেগ বেলেগ এজন মানুহে গালত মাৰি মাৰি দাঁতত খুন, এতিয়া মই কৈছো মোৰ প্ৰশ্নটো শুনক, আপুনি ব্যক্তিগত কথাবোৰ বাৰু বেলেগ আপুনি বিভিন্ন ধৰণে কৈ আছে, কিন্তু বিৰোধী দলসমূহক ঐক্যবদ্ধ কৰা বা বিৰোধী শক্তিক এতিয়া জাগ্ৰত কৰাৰ বাবে আপুনি এইটো কথা মানিবই লাগিব যে হিমন্ত বিশ্ব শৰ্মাৰ দৰে এখন চেহেৰা বা হিমন্ত বিশ্ব শৰ্মাৰ শাৰীত বহিব পৰা এজন ব্যক্তি আপোনালোকৰ তাত নাই, সেইটো মানি ল'বই লাগিব আপুনি, সেইটো চিৰন্তন এই মুহূৰ্তত আজিৰ দিনত সত্য। মই নেকিবোৰ যাম ডাঙৰ কাষলৈ কৈছোঁ, মই সেই কথাটো ক'বলৈ কৈছোঁ যে তেওঁলোকে যিটো শৃংখলাবদ্ধ, আপোনাৰ কাষলৈ যাম ইয়াৰ পাছতে, শৃংখলাবদ্ধ দল নেতৃত্ব যিটো কঠোৰ স্থিতি গ্ৰহণ কৰে তেওঁলোকৰ কোনো এজন কেদাৰে সাহস নকৰে, কিন্তু এওঁলোকৰ তাতে কি হৈছে, আজি কংগ্ৰেছৰ প্ৰতি আমাৰ খুব আগৰ পৰাই আছিল, আজি এই কংগ্ৰেছ চৰকাৰ থকাৰ সময়ত মোৰ ভৰি হাত ভাঙি দিছিল,
ৰাতি হত্যা কৰিবলৈ চেষ্টা কৰিছিল। গতিকে সেইবিলাক পৰিৱেশ আমি ফেচ কৰি আহিছোঁ। আজিৰ দিনত অন্ততঃ আমি এটা নিৰাপদ জোনত থকা বুলি আমি অনুভৱ কৰোঁ। আজি আপোনালোকে ভাৰতীয় জনতা পাৰ্টীৰ হয়, আজি ভুৱনেশ্বৰ কলিতা মানুহ কি পোৱা নাছিল, গুচি গ'ল। আৰু যিকেইটা মানুহে ৰাজীৱ ভৱন ৰখি আছে সেইদিনৰ পৰা আজিও সেইকেইটা মানুহে আছে, কিন্তু গতিকে আপোনালোকৰ সেই সময় যিখিনিয়ে পাইছে সেইখিনিয়ে ওলাই গ'ল, ওলাই গ'ল চবতকৈ বেছি পোৱাখিনিয়ে ওলাই গ'ল। আপোনালোকে ভাৰতীয় জনতা পাৰ্টীয়ে কৰা কামখিনি ভালখিনি ভাল বুলি কওক, এখন চৰকাৰৰ দ্বাৰা মনোনীত এখন মানে চৰকাৰে নিৰ্বাচিত কৰা চৰকাৰ, আৰু তেওঁলোকে যিখিনি ভুল কাম কৰি আছে, আজি মূল্য বৃদ্ধি হৈছে, তাৰ বিৰুদ্ধে আপোনালোকে কি প্ৰতিবাদ হৈছে? আমিতো প্ৰতিবাদ কৰিছোঁ। আপোনালোকৰ প্ৰতিবাদটো এনেকৈ চকুত প্ৰভাৱিত নহয়, আপোনালোকে জাগাই জাগাই কেৱল এটাই চলি আছে, কোন সময়ত কোন ক'লৈ যাব, তাৰ বাহিৰে আপোনালোকৰ কোনো আদৰ্শ এতিয়া মই দেখা নাই। গতিকে আপোনালোকে ভালটো ভাল ক'ব লাগিব। আজি হিমন্ত বিশ্ব শৰ্মাই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে হ'ল নাইট অফিচ খোলা ৰাখি বিষয়াবিলাকক একদম থৰহৰি কম্প্লেইন কৰি থোৱা কোনজন মুখ্যমন্ত্ৰী কোন সময়ত আছিল। আজি সেইকাৰণে অসমৰ ৰাইজে ভুল বহু কথা বাদ দিও অন্তৰ সঁচা কথাখিনি স্বীকাৰ কৰি লোৱাৰ কাৰণে আজি ভাৰতীয় জনতা পাৰ্টী আগবঢ়াই গৈছে। ব্যক্তিত্ব সম্পন্ন নেতৃত্বৰ অভাৱ যে হৈছে সেইটো বাৰুকৈ অনুভৱ কৰিছো, যাৰ বাবে এনে অৱস্থা। মই বিৰোধীলৈ যাম, বিৰোধীৰ পাছত বিজেপিৰ কাষলৈ আহিম। কংগ্ৰেছক যেনেধৰণে প্ৰশ্ন সুধিছো, বিজেপিলৈও প্ৰশ্ন বহুকেইটা আছে। লৈছো বাণিজ্যিক বিৰতি। যে সাধাৰণতে এগৰাকী মাতৃৰ চকুত ফাঁকি দিয়াটো সহজ কথা নহয়। এগৰাকী মাতৃয়ে প্ৰথম দিনাখনেই, মই ভাবোঁ আৰু দেই, মই নাজানো, হয়তো কোনোবাই হয়তো বুজি পায়, কিন্তু কথাটো আওকাণো কৰে অকণমান, মানে এৰাইও চলে আৰু খোলাকৈ কথাও নাপাতে, সেইকাৰণেও হয়। গতিকে মই ভাবোঁ এগৰাকী মাতৃৰ চকুত পটককৈ ধৰা পৰে। মোৰ মাৰ ক্ষেত্ৰতো হয়তো মোৰ সকলো কথা পটককৈ ধৰা পৰিছিল, ঠিক তেনেকৈ মোৰ ক্ষেত্ৰতো মোৰ ল'ৰাৰ সকলো কথা, সকলো কথা তাৰ মুখখন দেখিলেই মই গম পায় আচলতে, সাধাৰণতে পায়েই। গতিকে যেতিয়া গম পায়, গম পোৱাৰ লগে লগে তেওঁলোকৰ লগত খোলাকৈ গোটেই কথাখিনি পাতিব লাগে। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002 845016.